নমস্কাৰ, আজি সম্পূৰ্ণ বুটিকৰ পেজৰ পৰা এটি নতুন ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ। আৰু আজিৰ ভিডিঅ'টোত আপোনালোকে কেইযোৰমান কেঁচাপাত কটন পাব আৰু এইকেইযোৰ আপোনালোকে ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব। আটাইকেইযোৰ ৰেডি টু ৱেৰ কৰা আছে। তো আজি একদম প্ৰথমতে এযোৰ দেখাম মই, হেভি মেখেলাৰ লগত খুব ধুনীয়া নেভি ব্লু কালাৰত ঘিচা সূতা আৰু য়েল্ল'ৰে কাম কৰা কেঁচাপাত কটনৰ যোৰা। এযোৰ চাওক খুব ধুনীয়াকৈ কৰা হৈছে, এইটো নেভি ব্লু কালাৰ আৰু ইয়াতে কাম থাকিব ঘিচা সূতা আৰু আচলতো আমাৰ ধুনীয়াকৈ মিনা কৰি দিয়া হৈছে। এইটো আহিব এখন চাদৰখন আৰু এইখন আহিব হেভিকৈ মেখেলা, বহুত বেছি ধুনীয়া মেখেলাখন চাওক নেভি ব্লু কালাৰ আৰু ব্লাউজ পিচটো দেখাই দিয়া। মেখেলাখনতো কিন্তু আপোনালোকে মিনা পাই যাব আৰু এইটো আহিব ব্লাউজ পিচটো 3,800 টকা ৰেডি টু ৱেৰত এযোৰ কাপোৰ পাব। নেক্সট এযোৰ দেখাওঁ, এইটো আহিব আপোনাৰ পিকক কালাৰ। এযোৰো ধুনীয়া হোৱাইট আৰু য়েল্ল' ৱৰ্ক কৰা হৈছে, একদম সৰু সৰুকৈ ঘন ঘনকৈ বুটা কৰা হৈছে আৰু আচলটো একদম ধুনীয়া আচল এটা দিয়া হৈছে। এইবাৰ নতুনকৈ এইটো আচল বনোৱা হৈছে, এইটো দেখিছে একদম ধুনীয়া এযোৰ কেঁচাপাত কটনৰ যোৰা, লগতে ৰেডি টু ৱেৰ পাব। আৰু ইয়াৰে মেখেলাখনো চাওক খুব ধুনীয়া হৈছে, কমপ্লিটলি ৰেডি টু ৱেৰ কেঁচাপাত কটন, 3,800 টকা ৰেডি টু ৱেৰ পাব। এইটো পিকক কালাৰ, ব্লাউজ পিচটো তেনেকৈ তিনিটা পাৰি আহিব, খুব ধুনীয়া এটা যোৰা। এযোৰো 3,800 টকাত ল'ব পাৰিব। এইবাৰ আহিব জামুন কালাৰত, এইটো আপোনাৰ ঘিচা আৰু য়েল্ল' মিনা কৰা হৈছে, ভিতৰত ফুলৰ ডিজাইন দিয়া হৈছে। এইটো চাওক, এইটো আহিব জামুন কালাৰ, কালাৰটো কিন্তু খুব ধুনীয়া, বুটাটোও ধুনীয়া, আচলত এনেকৈ মিনা কৰাও থাকিব, ছাইড পটি ব্লাউজ পিচ গোটেইখিনি পাব আৰু লগতে কাপোৰযোৰ ৰেডি টু ৱেৰ থাকিব, কমপ্লিটলি ৰেডি টু ৱেৰ থাকিব, মাত্ৰ আপোনালোকে ব্লাউজটো চিলাই পিন্ধিলেই হ'ল। 3,800 টকা এযোৰ ৰেডি টু ৱেৰ প্ৰাইজ আহিব, কেঁচাপাত কটনৰ যোৰা, ব্লাউজ পিচটোত আহিব এনেকৈ তিনিটা পাৰি। নেক্সট এযোৰ দেখাওঁ, এইটো আহিব ধুনীয়া পিংক কালাৰ, এযোৰ আহিব পিংক কালাৰ। চাওক পিংকত আছে স্কাই ব্লু, বহুতে বিচাৰে এইটো কালাৰ, পিংকৰ লগত আমাৰ স্কাই ব্লু আছে, লগতে ৰেডি টু ৱেৰ আছে আৰু ৰাণী পিংকেৰে আচলত আমাৰ সৰুকৈ মিনা আহিব। খুব ধুনীয়া এযোৰ কেঁচাপাত কটনৰ যোৰা, ৰেডি টু ৱেৰ থাকিব কাপোৰযোৰ। আৰু মেখেলাখন চাওক, মেখেলাখনো আমাৰ কমপ্লিটলি ৰেডি কৰাই আছে আৰু আঁঠুৰ ওপৰলৈকে এনেকৈ আপোনালোকে মেখেলাখনৰ ফুলটো পাব। এইটো ব্লাউজ পিচটো 3,800 টকা ৰেডি টু ৱেৰ আহিব এইযোৰো। নেক্সট এযোৰ দেখাওঁ অৰেঞ্জ কালাৰত, এইটো আহিব অৰেঞ্জত। এতিয়া অৰেঞ্জটোত একেবাৰে কাম চলি আছে, বহুতে অৰেঞ্জ কালাৰ কেঁচাপাত কটনৰ কথা কৈ আছিলে, গতিকে অৰেঞ্জত এতিয়া নতুন নতুন ডিজাইন দি বনাই আছোঁ। এইটো এটা নতুন ডিজাইন আহিছে, ডাঙৰ বুটা দি পেলাই হোৱাইট আৰু গ্ৰীণত আছে, পম পমখিনিও আমি তেনেকৈ মিলাই দিছোঁ, চব গ্ৰীণ আৰু হোৱাইটত মিলাই দিছোঁ অৰেঞ্জৰ ওপৰত। আৰু মেখেলাখনতো ডাঙৰকৈ বুটা থাকিব আৰু সৰু সৰুকৈ বুটা বচা আহিব এনেকৈ। ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ হোৱাটছআপ কৰিব। 3,800 টকা ৰেডি টু ৱেৰ আহিব এইযোৰো। আৰু এইটো আহিব ইয়াৰে ব্লাউজ পিচটো 3,800। নেক্সট আহিব, এইটো এটা খুব ধুনীয়া ছফ্ট কালাৰ, এইটো বিৰাট ধুনীয়া কালাৰ, এইটো বাৰে বাৰে বনাই আছোঁ কাৰণ খুব ভাল পায় এই কাপোৰযোৰ। চাওক বহুত ধুনীয়া য়েল্ল' আৰু ৰেড আমি কাম কৰিছোঁ, লাইট ব্লু কালাৰ হয়, ধুনীয়া কালাৰ এটাত কৰা হৈছে। আচলটো এনেকৈ আমাৰ স্পাইডাৰ ডিজাইন কৰা হৈছে। আৰু এইখন আহিব মেখেলাখন, দেখিছে আঁঠুৰ ওপৰলৈকে মেখেলাখনত বুটা আহিব, 3,800 টকা ৰেডি টু ৱেৰ আহিব এইযোৰ। আৰু এইটো আহিব ব্লাউজ পিচটো, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, 3,800। নেক্সট এইটো আহিব পিকক কালাৰতে আহিব, এইটো বাটাৰফ্লাই ডিজাইন, পিকক কালাৰত এইটো বাটাৰফ্লাই ডিজাইন আহিব। এইযোৰো ধুনীয়া হৈছে দেই, বৰ ধুনীয়া হৈছে, ৰেডি কৰাৰ পিছত খুব মৰম লাগিছে ডিজাইনটো। বাটাৰফ্লাইটো ইয়াতে আচলতে দিয়া হৈছে, গাত সৰু সৰুকৈ আমি বুটা দিছোঁ, কালাৰটো খুব ধুনীয়া, 3,800 টকা। আৰু মেখেলাখন চাওক, একদম ওপৰলৈকে এনেকৈ মেখেলাখনত বুটা বচা হৈছে, এযোৰো ধুনীয়া হৈছে। আৰু ব্লাউজ পিচটো দেখাই দিয়া, এইটো আহিব, এই দুটা আহিব ব্লাউজ পিচৰ পাৰি, 3,800 টকা। নেক্সট এযোৰ আহিব, এযোৰো আহিব দিয়া, এইটো খোলা পিকক, এইটো পিকক টাইপৰে হয়, এটা ডাৰ্ক এটা লাইট, এইটো চব খুব ধুনীয়া এযোৰ য়েল্ল' কালাৰ, মিনা কৰা হৈছে আপোনাৰ আচলটো। এনেকৈ আহিব চাদৰখন, খুব ধুনীয়া এটা, এইখন আহিব ইয়াৰে মেখেলাখন, ডিজাইনটো বিৰাট ধুনীয়া, ৰেডি টু ৱেৰ পাব, 3,800 টকা কেঁচাপাত কটন, ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ হোৱাটছআপ কৰিব। এইখিনি আছিল আমাৰ কেঁচাপাত কটনৰ নতুন কালেকশ্যন, লগতে ৰেডি টু ৱেৰ পাব।
ভাল লাগিলে আপোনালোকক বুকিং নম্বৰটো আমাৰ ডেসক্ৰিপশ্যনত দিয়া হ'ব, তাতেই বুক কৰি আপোনালোকে ল'ব পাৰিব। ধন্যবাদ।